নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে ঈশানৰাজ ব্লগ। আজি অলপ ভিডিঅ'টো বেলেগ ধৰণৰ। আজি ব্লগ আমি ফুৰিবলৈ যাওঁ টিহুৰ ফালে। টিহুৰ কিছু অংশ দেখুৱাম এইটো ভিডিঅ'ত, বাকী নেক্সট এটা আৰু ভিডিঅ' বনাম। সেইটো ভিডিঅ'ত গোটেইখিনি আপোনালোকক টিহুৰ গোটেইখিনি দৃশ্য দেখুৱাম। এইখিনিত কিছু অংশহে মই এই ভিডিঅ'টোত দেখুৱাম। এটা কথা কৈ লওঁ, যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি দিব। ছাবস্ক্রাইবটো প্লিজ কৰি দিব আৰু ভিডিঅ'বোৰ লাইক কমেণ্ট শ্বেয়াৰ এইখিনি কৰি দিব। প্ৰথম অৱস্থাত মোক ছাবস্ক্রাইবটো কৰি দিয়ক, 1000 ছাবস্ক্রাইবাৰ হওক। বলক আমি আজি টিহুলৈ ফুৰিব যাওঁ, কিছু অংশ চাই আহোঁ, তাৰপিছত বাকী এটা আৰু নেক্সট ভিডিঅ' বনাম। সেইটোত আমি টিহুৰ গোটেইখিনি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আমাৰ গাঁও ৰাস্তাটো, এইটো আমাৰ এখনি গাঁওখিনিৰ নাম হ'ল পিপলিবাৰী। মোৰ ঘৰ পিপলিবাৰীত, আপোনালোকে নিশ্চয় গম পাইছে। যিসকলে চিনি পায় সেইসকলে গম পাইছে, আৰু যিসকলে মোক চিনি নাপায় তেওঁলোকে নাজানে আৰু মোৰ গাঁওখনৰ নাম বা কি। মোৰ গাঁওখনৰ নাম পিপলিবাৰী, আৰু এইটো আমাৰ পিপলিবাৰীৰ এটা ৰাস্তা, আৰু এই ৰাস্তাটোৱেদি আমাৰ টিহুত যাব পাৰি। বলক আমি টিহুক লগিন যাওঁ। এতিয়া আমি যাই আছোঁ, এইটো আপোনাৰ টিহুত যোৱা ৰাস্তা। এতিয়া বেছি দূৰ নাই আৰু, পালোৱে মোটামুটি। আপোনালোকৰ ভাবিব পাৰে এই গাড়ী ইমান স্পীডত চলাইছে না নহয়। এইটো আচলতে ভিডিঅ'ৰ স্পীডটো বাঢ়াই দিছোঁ মই, চাওক যাতে ভিডিঅ'টো অলপ শ্বৰ্টত হৈ যায়, সেইকাৰণে মই স্পীডটো বাঢ়াই দিছোঁ। বলক টিহুলৈকে যাওঁ। আমি পালোঁ আপোনাৰ নানাতাৰী চক, এইখিনি আপোনাৰ নিউ চক বুলি কয় আমাৰ। আমি নিউ চক পালোঁ, ইয়াতে অংকুৰক লগ পালোঁ। অংকুৰক লগ পাই অংকুৰকে গাড়ীখন চলাব দিলোঁ আৰু এই গাড়ীখন চলি আছে। বলক টিহুক লগিন, মানে টিহু পালোঁৱে আৰু কি, টিহুক লগিন যাম। বলক চাওঁ আমি কি কি দেখাব পাৰোঁ। মানে আজি আৰু বেলেগ আৰু ক'তো সেই নেদেখোঁ, বেলেগ বিশেষত্ব হিচাপে নেদেখোঁ, এনেই আপোনাক এনেকৈ দেখুৱাই যাম টিহুখন অকল। এনেকৈ চাই লওক, নেক্সট ভিডিঅ'টোত আপোনালোকক মই গোটেই টিহুৰ গোটেই পৰিৱেশটো দেখুৱাব চেষ্টা কৰিম। একদম আপোনাৰ ষ্টেচনৰ পৰা একেবাৰে শেষলৈকে গোটেইখিনি পৰিৱেশ আপোনালোকক দেখাম। যদি নেক্সট ভিডিঅ'টোত লগ পাওঁ আৰু সকলোকে, নাকি সকলোকে লগ পাব লাগিব, গতিকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'বিলাকত লাইক কমেণ্ট শ্বেয়াৰ এইখিনি কিন্তু কৰি দিব। তেতিয়া অন্তত মই এটা সাহস পাওঁ আৰু, যাতে মই ভিডিঅ' যি বনাই আছোঁ মই ভুল কৰা নাই, এনে এটা সাহস পাওঁ আৰু। গতিকে বলক আমি টিহুখন চাই লওঁ। এইটো চাই লওক, এইটোৱে আমাৰ টিহুৰ অসম গ্ৰামীণ বিকাশ বেংকৰ এইটো এটা শাখা। বলক আমি ৰাইট ছাইডক লগিনে যাওঁ। এইফালে তাতে ষ্টেচনটো আছে, একবাৰ ষ্টেচনটো আপোনালোকক দেখাই দিওঁ। ষ্টেচনটো বিশেষকৈ গোটেইখিনি নাথাকোঁ আজি আৰু, ষ্টেচনটো অলপমান দেখাই দিম আপোনালোকক। এনে ভিতৰত একবাৰ সোমাই যাম, যাই পেলাই ষ্টেচনটোনো কেনেহান কি। বাকী টিহুৰ মানুহখিনিতো দেখিছেয়ে, কিন্তু টিহুৰ বাহিৰে কিছুমান মানুহে হয়তো, বাহিৰা মানুহ দেখিছে কিন্তু কিছুমানে হয়তো দেখা নাই, গতিকে টিহু ষ্টেচনটো একবাৰ দেখাই দিওঁ আহক আপোনালোকক। বলক এইটোৱে টিহু ষ্টেচন, এইটো গেট। এতিয়া আমি গাড়ীখন থৈ লওঁ, এই ছাইডেদি গাড়ীখন থৈ লওঁ। তাৰ ছাইডেদি গাড়ীখন থৈ লৈ ষ্টেচনৰ ভিতৰত সোমাই যাওঁ। এইটো অল টিকট কটা ঘৰটো, আৰু আমি যাই আছোঁ এই ষ্টেচনৰ ভিতৰক লগিন। এইটোৱে টিহুৰ ষ্টেচন, আগতকৈ বহুত উন্নত হৈছে। আগতে ভালেই, আগতেও ভাল আছিল, কিন্তু এতিয়া আৰু দেখাত আৰু এটা বেলেগ ধৰণৰ হৈ উঠিছে আৰু। চাই লওক এইটো ষ্টেচনটো, আৰু এখন চাই লওক, এখন কলিতাস্তৰ লেফ্ট ছাইডে। এতিয়া বলক আমি যাওঁ এইবিলাক, আজি আৰু এনেকৈ দেখাম আপোনালোকক। আজি বিশেষ এটা বেলেগকৈ ভিডিঅ'টো নবনাওঁ, আজি এনেকৈ দেখাম। পিছত একদিন এটা ভালকৈ ভিডিঅ' এটা বনাম আমাৰ টিহুখনক লৈ, এটা ইয়াৰ বিশেষত্ব কি, ইয়াত কি কি আছে, বা কেনেধৰণৰ, কিহৰ কাৰণে টিহুখন উন্নত, সেইখিনি বস্তু আপোনালোকক দেখাম পিছক লগিন। এইটো অল সৰ্থেবাৰীৰ ষ্টেণ্ডটো, সৰ্থেবাৰীৰ টেম্পু ষ্টেণ্ড মানে। ইয়াতে আপোনালোকে সৰ্থেবাৰী যাব লাগিলে ইয়াতে উঠিব লাগিব, আৰু হাইৰভাঙা যাব লাগিলেও ইয়াতে উঠিব পাৰে আপোনালোকে। হাইৰভাঙাৰ টেম্পু ষ্টেচনো এইটোৱে। বলক আমি যাওঁ আৰু আগক লগিন, অলপ আগক লগিন যাই আমি এতিয়া থানাখন পাম আৰু লাহেকৈ। যাই আছোঁ, বল অংকুৰ যাই থাক। এটা এই থানাখন পালোঁ আমি, এখানে আমাৰ টিহুৰ থানা, পুলিচ থানা।
বলকচোন আৰু আমি আগক লগিন যাই থাকো আগত আৰু কি কি আছে আপোনালোকে দেখা পাব আগতো হৰি মন্দিৰৰ গেটখন পাৰ হলো এইফালে লেফট সাইডে কেমেৰাটো ঘূৰে দিবা নহল হৈছে যাওঁ এইটো খাদিমছৰ শ্ব'ৰুম ইয়াতে এইটো এছ বি আই বেংক আমাৰ টিহুৰ শাখা এইটো এছ বি আই বেংক এতিয়া আমি টিহু নদীৰ দলঙৰ ওপৰত উঠিলোঁ এইটো টিহু নদীৰ দলং এইখন বলক আগক লগিন যাওঁ আজি আৰু বিশেষ দূৰক লগিন নাযাওঁ আজি আমাৰ এছ ডি কলেজখনক লগিন যাওঁ এখন এছ ডি কলেজ আমাৰ টিহুৰ আমি ঘূৰিলোঁ ঘূৰি আহি আমি যাম আমি ইফালে আমাৰ টিহু কলেজৰ সেইটো ৰাস্তাইদি গুচি যাম টিহু কলেজৰ ৰাস্তাটোদি যাই আমি সেনেকৈ ঘৰত গুচি যাম বলক আমি টিহু কলেজখন চাই আহোঁ দেখা পাব ৰাস্তাটো আগতে এইটো সৰু আছিল এতিয়া ৰাস্তাটো এইবাৰ বলা কল্লাক কিছু আগতে অলপ চেপন আছিল বলক এই আগৰ ৰাস্তাটো দি সোমালে আমি টিহু কলেজ পাম ছিগনেল কৰছোঁ আমি যাই আছোঁ এই ৰাইট চাইড ল'ব লাগিব ৰাইট চাইড লৈ চিধাই যাই থাকি আমি টিহু পাম মানে টিহু কলেজ পাম বলক টিহু কলেজখন চাই লওঁ একবাৰ বহুদিন ময়ো অহা নাই সেই পঢ়া টাইমতে যি আহিছিলোঁ 2016তে টিহু কলেজ বিদায় দিয়া গৈছে মোৰ ফালৰ পৰা বলকচোন একবাৰ চাওঁ কেনেহেন কি হৈছে এইটো ৰাস্তাইদি সিংকে যাবাৰে নাই কেতিয়াবা মাজে মাজে আহোঁ আৰু বলক টিহু কলেজখন চাই লওঁ একবাৰ নাগি গৈ এখানেই আমাৰ টিহু কলেজ মজা লাগে এখনত আমাৰ আমি পঢ়িছোঁ গতিকে নিজৰ কলেজখন সকলোতে মজা লাগে আমি আৰু টিহু কলেজখনে মজা পাইছিলোঁ এইখানে আমাৰ টিহু মহাবিদ্যালয় চাই লওক বহুত বছৰ ভিতৰত সোমানে এখনত 2016ত লাষ্ট সোমাইছিলোঁ আৰু তাৰপিছত এখনৰ কলেজখনৰ ভিতৰত সোমাব নাই আৰু বলক আমি এতিয়া ঘৰক লগিন যাওঁ এতিয়া আমি ঘৰক লগিন যাই আছোঁ এইটো ৰাস্তাইদি আপোনালোকে হাইৰভঙা বুলি নহয় এইটো ৰাস্তাইদি আপোনালোকে মাখিবাহো যাব পাৰে এইটো ৰাস্তাইদি আপোনালোকে সৰ্থেবাৰী যাব পাৰে এইটো ৰাস্তাইদি আপোনালোকে কঠলমূৰা যাব পাৰে আপোনালোকে এইভাগে যাব পাৰে আৰু বহুত জেগা যাব পাৰে কাউৰে হেগি কিবা কিবি এনেকৈ গোটেইখিনি আৰু সেই এটা লাইনতে আছে এই নিউ চক পালোঁ আমি ৰেল গেট এইটো আমাৰ নিউ চকৰ নিউ চকখনো চাই লওক একেলগে এইফালে আমি লেফট ছাইড যাব লাগিব এতিয়া আমাৰ এইটো লেফট ছাইডে এইটো আমি হাৰিভাঙা বা মাখিভাও যাব পাৰোঁ আৰু ইভাগে যদি আমি ৰাইট ছাইড হৈ যাওঁ তেতিয়াহ'লে আমি সৰ্থেবাৰী উঠিব পাৰিম ডাইৰেক্ট এতিয়া আমি এইটো ৰাস্তাইদি যাম আমি এইটো আপোনাৰ হাৰিভাঙা যোৱা ৰাস্তা আমি যাই আছোঁ ঘৰকে এইটো ৰাস্তাইদি আপোনালোকে মাখিভাও যাব পাৰে হাৰিভাঙাও যাব পাৰে আগত আপোনালোকক দেখাই দিম কোনটো হাৰিভাঙাৰ ৰাস্তা কোনটো মাখিভাঙাৰ ৰাস্তা বলক আপোনালোকে দেখা পাব আগত এইটো ষ্টেচনটো পাৰ হৈ আমি আগৰ পৰা আৰু একবাৰ ভালকৈ দেখা পাব ৰ'ব ষ্টেচনটো আপোনালোকক দেখাই দিম এইটো ষ্টেচন জিম এখনিতে হাৰিভাঙা আৰু মাখিভাঙাৰ ৰাস্তাটো লগ লাগছে এতিয়া আমি হাৰিভাঙাৰ ৰাস্তাইদি যাম এইটো এইফালে মাখিভাঙাৰ ৰাস্তা এইটো এইটো আমি হাৰিভাঙাৰ ৰাস্তাত যাই আছোঁ ৰাস্তাটো আগত অলপ বেয়া মানে বনাই আছেতো ৰাস্তাটো গাড়ী যোৱাটো অসুবিধাই হৈছে গোটেই মানে আধা খান্দিছে মোটামুটি আমাৰ দলংখন পাওঁ নাপাওঁক লগে খান্দিছে খান্দিছে মানে ভাঙি ভাঙি গৈছে
যাব না গাড়ি রাস্তাটো এখনি হব এক মাহ মানত কমপ্লিট হব কি জানি চাবি এখনি অলপ বেয়া আছে রুলার মারা নিতো লাগা আছে তার মানে মই অলপ যাব নরি দুইজন খোজকাঢ়ি যাই আছো বন্ধুসকল আর ভিডিওটো দেখো বিহুর কিছু অংশ দেখো আপনার আর বাকি পিছর এটা নেক্সট ভিডিও এটা মই বনাম এই ভিডিওটো দেখতে গোটেখানি বিহুর মই বস্তু আপনার দেখাই দিম দোকান বা কি কি বিষয়বস্তু আছে গোটেখানি নেক্সট ভিডিওটো আপনার দেখাব ভিডিওটোত গতিকে আজিলৈ এৰিছোঁ বাই।